আপনাৰ ভগ্ন কণাবোৰে কন্দুৱাই জি আছিল হে পাবুকো তাজি সোণহেৰা জীবনু আজি বড় সহায় অজুহাত হাঁহিরু কতুনাই যদি রয় আকাশরে কোনতে এই ছোৱালীজনীৰ বাপেকটো কিমান বিখ্যাত তহঁতে জাননে? শুনিছো। আৰু কিমান কুখ্যাত সেইটো শুনিছা নাই? তেওঁ জানো কিবা চোৰ ডকাই। সাধাৰণ চোৰ ধৰা পৰিলে আজিকালি মিডিয়া মাতে, ৰাজহুৱাভাৱে মাৰপিট কৰে, কিন্তু সেইবিধ চোৰৰ গাত হাত দিবলৈ কাৰো সাহসেই নাই। প্ৰশাসন আদালতৰ আগত বুঢ়া আঙুলি দেখুৱাই ঘূৰি ফুৰে। তাৰমানে মই এতিয়া সকলো ত্যাগ কৰিব লাগিব যাতে দেউতা সুখত থাকিব পাৰে, তাৰ পাছত এজন ভদ্ৰ অমায়িক আদৰ্শৱান ব্যক্তি তেওঁ ক'ৰবাৰ পৰা বিচাৰি আনি দিব যি মোক এটা চাকৰি দিব। এৰা ধৰা বুজাবুজি নাই, বুজাবুজি এৰা ধৰা আন্তৰিকতা সেইবিলাকতো সকলো সম্পৰ্কতে থাকে। এটা চাকৰিৰ কাৰণে বাঢ়ি অহা আন্তৰিকতা সেই সম্পৰ্কটোৰ স্থায়িত্বত নিস্বাৰ্থ হৈ থাকে জানো? ৰশ্মিৰ গাত কি দুখ, দেৱানন্দ কাকতিৰ জীয়েক হোৱাটো। আরে মই তোমাক অফিসলৈ আদৰি নিবলৈ আহিছো, এটলিষ্ট থ্যাংক ইউ এটাটো কোৱা। থ্যাংক ইউ সো মাচ। কি হল, আজি কিবা টেনশনত থকা নিচিনা লাগিছে? কোথা নাই, তো তেনেকৈ একো নহয়। তেনেহলে তোমাৰ আজিৰ ইমান ফূৰ্তিৰ দিনটোতো ইমান গহীন হৈ কিয় আছা? নাই অ, আজি ঘৰৰ পৰাই মোৰটো বেয়া হৈ আহিছে। আজিৰ দিনটোতো? ও গড, হ'ব আৰু বাদ দিয়া না। তুমি বাদ দিয়া, এতিয়া মই তোমাৰ লগত আছো যেতিয়া মূৰৰ পৰা বাকী সকলোবোৰ কথা আঁতৰাই দিয়া। অ'কে, তুমি কিন্তু আজি মোক পাৰ্টি দিব লাগিব। তেতিয়াহ'লে তুমি মোক ধাৰ দিব লাগিব। তোমাৰ প্ৰিয় ঠাইখিনি মোৰ প্ৰিয় হ'ব নোৱাৰে নেকি? কিয় নোৱাৰিব, মই আকৌ ভাবিছিলোঁ আপোনাৰ কিবা বেলেগ কাম আছিল। আজি মোৰ মনটো বৰ বেয়া লাগি আছে। তাৰমানে মোৰ দৰে আপুনিও ভগৱানৰ সৈতে কথা পাতিবলৈ আহিলে? তোমাৰ কথাবোৰ ভগৱানে শুনে জানো? শুনে নে নুশুনে নাজানো, কিন্তু কথাখিনি কৈ মনটো বৰ পাতল পাতল লাগি যায়। ময়ো মনটো পাতল লগাবলৈহে আহিছোঁ। অৱশ্যে তোমাক পালোঁ ভালেই হ'ল। কিয়? নহয় মানে ভগৱানৰ সৈতে তোমাৰ পুৰণি চিনা পৰিচয় আছে, গতিকে তোমাৰ কথাবোৰ বেছি গুৰুত্ব দিব। আচ্ছা এতিয়া কওকচোন, আপোনাৰ মনটো কিয় বেয়া? ক'বই লাগিব, তোমাক ক'লেহে ভগৱানে বেছি গুৰুত্ব দিব। তাৰমানে আপোনাৰ হৈ মই এতিয়া ভগৱানক খাটনি ধৰিব লাগিব? ইমান দিনেতো ভাইটি ভণ্টিৰ কাৰণে খাটনি ধৰিয়ে আছা। আপুনি মোক ইনচাল্ট কৰিছে? নাই নাই, একেবাৰে কৰা নাই। তোমাৰ দৰে ময়ো ভাবোঁ, ভগৱানে শুনক বা নুশুনক, তুমি তেওঁক কোৱা কথাবোৰে সিহঁতৰ প্ৰতি থকা আন্তৰিকতাকে প্ৰকাশ কৰে, আৰু এই নিস্বাৰ্থভাৱে থকা আন্তৰিকতাতে ভগৱান থাকে। আপুনি কথাবিলাক বৰ জটিল কৰি পেলায়, মই একো বুজি নাপাওঁ, কিন্তু এটা কথা জানো, মই সিহঁতক ভাল পাওঁ। ময়োতো তাকেই কৈছোঁ, তোমাৰ এই নিস্বাৰ্থ ভালপোৱাতেই ভগৱান আছে। ইনফেক্ট কি জানা, ভগৱানৰ লগত তোমাৰ এটা ক্লোজ ৰিলেশ্যনশ্বিপ আছে। তাৰমানে আপুনি ক'ব বিচাৰিছে ভগৱান মোৰ মিতিৰ? গতিকে তেওঁ তোমাৰ কথা নিশ্চয় শুনিব। আচ্ছা আপুনি বাৰু মোক কিবা ভগৱতীয়াই বুলি ভবা নাইতো? নাই নাই, ইনফেক্ট তোমাৰ যে এটা পবিত্ৰ আৰু সৰল মন এটা আছে সেইটোহে কৈছো। আৰু মই কি ভাবো জানা, মানুহৰ পবিত্ৰ মনতে ভগৱানে বাস কৰে। এই যে মন্দিৰ মছজিদ গীৰ্জা, এইবোৰ হ'ল মানুহৰ মনৰ আইনা,
মানুহবোৰৰ মনত ভগৱান থাকিলেহে তাত দেখা পায়। সিমান গধুৰ কথা মই একেবাৰে বুজি নাপাওঁ দেই। বাৰু এইবোৰ বাদ দিয়া। আচ্ছা এটা কথা কোৱাচোন, তোমাৰ যে এই ভাইটি আধলি, তাৰ চাকৰিৰ কাৰণে তুমি ইয়াত আহিছিলা নেকি? দেউতাই কোৱা মতে সি কৰিব খোজা চাকৰিটোৰ ফাৰ্মখনৰ মালিকজন হেনো বেয়া, তাতে সি তেওঁ জীয়েকক কি হ'ল ৰৈ গলা যে? ভাল পায়, দেউতাৰ কথাটো জানি চিধা চিধি মানুহ, দুই নম্বৰী মুঠেই সহ্য নকৰে। এতিয়া সি চাকৰিটো কৰাটোৱে বিচৰা নাই, ঘৰখনত আকৌ এটা অশান্তিহে বাঢ়িল, কি যে হ'ব মইনো কি ক'ম। বাৰু আপোনাৰ কথা কওকচোন। মই বাহিৰলৈ যোৱা সিদ্ধান্ত লৈছো। বাহিৰলৈ? মুম্বাইত মোৰ এজন বন্ধু থাকে। তাৰমানে আপুনি ষ্ট্ৰাগল কৰিবলৈ যাব? তুমিয়ে দেখোন মোক অনুপ্ৰেৰণা দিছিলে। খুব ভাল, আপুনি এদিন সফল হ'বই, একদম তামাম গায়ক হৈ যাব। আপুনি ভবাৰ দৰে ভগৱান যদি মোৰ ৰিলেশ্যনৰ মাহীৰ পেহীৰ ল'ৰা হ'লহেঁতেন, মই ক'লোহেঁতেন সেই বেচেৰাটোৱে তামাম আশা কৰিছে তেওঁৰ ফাইলটো সোনকালে পাছ কৰি দিব লাগে। হ'ব, তোমাৰ কথাখিনি ভগৱানে পাই গৈছে, মোৰ কাৰণে সিমানেই যথেষ্ট। কেতিয়া যাব? মোক খেদিবলৈ ইমান আগ্ৰহ নে? মা কচম, আপোনাৰ মাতত কিন্তু তামাম জোৰ আছে, সেই জোৰটো ভৰিলেও আহক, নিজে থিয় দিয়ক, সেইকাৰণেহে কৈছো। থেংকস। চালক দিয়া। কিবা কবা? নাই, একো নাই। তোমাৰ সৈতে একেলগে জীৱনৰ আধা বয়স পাৰ কৰিলো, মই বুজি পাওঁ কি ক'ব খুজিছা, কোৱা। তাৰমানে মই অথনিৰ পৰা কিবা ক'বলৈহে ৰৈ আছিলো। ইমান ধুনীয়াকৈ অসময়ত চাহকাপ বনাই জোৰ কৰি খুৱাইছা, ইয়াৰ অন্তৰত যে কিবা এটা উদ্দেশ্য নিহিত হৈ আছে মই জানো। তাৰমানে মই স্বাৰ্থপৰ? সেইবোৰ কথা বাদ দিয়াচোন, তোমাৰ কথাটো কোৱা। মোৰ কথানো কি থাকিব, ইয়াৰ কথাহে। সি বিজনেছ নকৰে, এইবোৰ লোহা লকৰৰ মাজত থাকিলে তাৰ প্ৰতিভা ধ্বংস হৈ যাব, সেইখন একৰ্ড এইটো নহয়। তেন্তে তাৰ কোনোবা এজন বন্ধু মুম্বাইত আছে, এইবাৰ মুম্বাইত গৈ ব্যৱসায় কৰিব নেকি? ব্যৱসায় নহয়, সি তাৰ তাতে থাকি শেষবাৰৰ কাৰণে অলপ ষ্ট্ৰাগল কৰিব বিচাৰিছে। হ'ব, পাগল হৈছে সি, দিনে দিনে নিজকে ধ্বংস কৰিছে, বংশৰ কুলাংগাৰ, পৃথিৱীত খালী ঠাই পূৰণ কৰিবলৈ আহিছে। তুমি দুধুৰ মুধুৰ কৰি থাকোঁতে মই গম পাইছো নহয় যে সি কিবা এটা পাগলামি আৰম্ভ কৰিছে, তাক কৈ দিবা, হয় সি মোৰ মতে কাম কৰক নহলে সি যাওক। ৰবচোন ৰবা, আৰু সি যদি তাৰ মতে কাম কৰে তেনেহ'লে এইখন ঘৰৰ দুৱাৰ তাৰ বাবে চিৰদিন বন্ধ, কৈ দিবা তাক পাগলামি কৰিবলৈ আহিছে, নিজেতো পাগল হৈছে মোকো পাগল কৰিছে। তোমাক কথা এটা সুধো, বেয়া নোপোৱাটো? বেয়া পাব নলগা কথা হ'লে নাপাওঁ। তুমি জীৱনৰ কথা কি ভাবিছা? একো ভবা নাই। একোৱে ভবা নাই নে? মই কি ভাবোঁ জানা, কাৰোবাক মনৰ কথাবোৰ ক'লেহে মনটো পাতল পাতল যেন লাগে, মইতো তোমাৰ বন্ধু। কওঁতো ভগৱানক, তেওঁতকৈ ডাঙৰ বন্ধু আৰু কোন হ'ব পাৰে? এটা কথা কিন্তু, কি আপুনিও মোৰ কথা বহুত জানিলে। মইতো তোমাৰ বন্ধু, তুমি মোক তুমি বুলিয়েই ক'বা, আকাশ আকাশ বুলিয়েই ক'বা। পাৰি, তুমি নাথাকিলেও কিন্তু বেয়া লাগিব, আফটাৰ অল মই তোমাৰ ভাল বন্ধু যে। মই কিন্তু তোমাৰ বেলেগ এটা নামহে দিছিলো। বেলেগ নাম? মোৰ সংগীত সাগৰ। এক মিনিট, তুমি মুম্বাই যাবা নহয়, মোৰ ফালৰ পৰা এইটো এটা সৰু গিফ্ট। থেংকস। সৰু বস্তু, কম দামী, মৰম আন্তৰিকতাৰ দৰদাম নচলে, এইটো মোৰ কাৰণে বহু মূল্যৱান, এই মুহূৰ্তটো মই কেতিয়াও পাহৰিব নোৱাৰিম ৰেখা, তোমাকো কেতিয়াও পাহৰিব নোৱাৰিম। কি হ'ল? বন্ধুৰ মাজত এইবোৰ ডাইলগ একদম মজা নালাগে। আৰু এটা কথা মনত ৰাখিবা, তুমি মোক কথা দিছা এজন ভাল গায়ক হ'বা বুলি, বহুত ডাঙৰ গায়ক, আৰু মই জানো তুমি পাৰিবা, মইতো মোৰ মিতিৰৰ ল'ৰা ভগৱানক কৈ থাকিম মোৰ বন্ধুৰ আশা পূৰণ কৰিবলৈ।
কথা দিল তোমার সেই মিতিরর লড়াটোর শপত এদিনে লকেটটো লৈ তোমার ওসর থিয় দিমহি এটা প্রতিষ্ঠিত আকাশ হয় সেদিনা কিন্তু এই লকেটটো তুমি মোর ডিঙিত পিন্ধাই দিব লাগিব সেইটোই হব মোর কারণে আটাইতক মূল্যবান রত্ন সিনেমার ডায়লগর নিচিনা লাগিছে ন বাই মোর দেরি হয়েছে এই বুড়ার পুতেকক অকমান নজর দিব লাগিব সি তার বাপেকক নিজের লাইনত আনিব পাইলে ভালেই নহলে তার বেলেগ ব্যবস্থা করিব লাগিব সেইটো তোর চিন্তা করব নালাগে তই মাত্র তাক বেয়া ব্যবহার নকরিবি আবেলের রামধেনু কো পাওয়ার্ড বাই অনমোল ড্রিম লাইট মাখনেরে ভরা নিমখিয়া সোয়াদ আগবাইছে স্যাভলন অ্যান্টিসেপটিক লিকুইড চকি অর নাথিং এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক অমুল দ্য টেস্ট অফ ইন্ডিয়া টিভিএস আপাচি আরটিআর আর গোদরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার এসে কমাল কে বাল কি সব কহে ও মাই গড বড়দা ও বড়দা রাজখোয়া তুমি কি চাই আছা সারে টপ করার দরে আছে যে তাকে চাই আছো এনে কই চাই থাকিব লাগে নেকি কিবা কাম থাকিলে মাতি দিব লাগে বয়হস্ত মানু ভাগৰো লাগিব পারে স্যার মই আপনাকে ফাইল এটা হে দেখো বলে আহিছিল কি হল বড়দা গাটো বড়টা ভাল নহয় নেকি আজি কিবা গাটো বড় ভাগৰ ভাগৰ লাগিছে তুমি এটা যোৱা ঠিক আছে বাৰু বড়দা আপোনাৰ লৰে চাকৰি জয়েন কৰিছে আপনি ফুর্তিহে করব লাগে আমাক মিঠাই খুব লাগে এনেকে ভাগর হয়ে থাকলে কেন হব তার মানে খবর তো আপনি পাইছে এ ভাল খবরব লুকাই না থাকে নয় তাতে মই এটা আপনার মিটিরর মানু আপনি খবর তো মোক দিব লাগে এই খবরটো মই উৎসাহিত হওয়ার কোনো কারণ বিচারি পোৱা নাই আর কিয় পোৱা নাই সেটো মোর বোধেরে আপনাকে আর বেলেগ কই বুঝাই দিব না লাগে বড়ুয়াদা মই আপনাক সন্মান করো মই জানো আপনি এজন সৎ মানুহ কিন্তু মই মানুহটো দুর্বল হৈ গলেও মোৰ নীতি আদর্শ দুর্বল হৈ নাযায় মই নোৱাৰো কি কম লৰাৰ উজ্জ্বল ভৱিষ্যৎ ঘৰখনৰ উন্নতি এইবোৰতো মোৰ মনত উদগতিও হ'ব পাৰে সেইবোৰৰ কাৰণে আমি কম্প্ৰমাইজ কৰিব লাগে আজিকালি আমার দ্বারা সরকারি অফিসত তো বাদেই দিয়ক সর্বসাধারণ মানুষের জীবনতো এই কম্প্রোমাইজ বুঝাবুঝি নীতি আদর্শ এব নাইকিয়া হয়ে গেল সততা মহাত্মার মূর্তির দরে মূর্তি হয়ে রল কেবল মানুষ দেখাবর বড়দা আপনাক মই কিনো কম মই আপনাক কলেই বা আপনি মানিব তেনেকুৱাটো নহয় কিন্তু সন্মুখত বিয়াখন আহিছে আপনার ঘরখনত এই কথাটো লৈ যাতে অশান্তির সৃষ্টি নহয় সেইবাবেহে কৈছো তুমি এই প্রজেক্টর কাম আরম্ভ করে দিয়া ঠিক আছে স্যার পিছে স্যার পিডব্লিউডির কামটো একো আগবঢ়া নাই মানে বিলখন তুমি সেইটো চিন্তা কৰিব নালাগে সত্যব্রত বড়ুয়া এটা মোর হাতের মুঠিত তাহলে সব ঠিক হয়ে যাব রাজ তুই করবলে যাও নি অল্প অফিসের পর আহ ভাবিছিল শুন তুমি এটা যা ঠিক আছে স্যার এই বুড়ার পুতেকক অকমান নজর দিব লাগিব সি তার বাপেকক নিজের লাইনত আনিব পাইলে ভালেই নহলে তার বেলেগ ব্যবস্থা করিব লাগিব সেইটো তোর চিন্তা করব নালাগে তই মাত্র তাক বেয়া ব্যবহার নকরিবি মই যে তাক মাতি পঠিয়েছো পাপা রশ্মিয়ে তাক প্রয়োজনতকৈ বেশি ইম্পর্টেন্স দিয়া যেন তোমার লগা নাই নে কিন্তু তাই তাক ভাল লাগিছে সেইকাৰণে তো কৈছো তাই তার হতে মিলামেশা করা মই একেবারে ভাল পোৱা নাই আমার ঘরখনৰ লগত সিহঁতৰ ঘরখন কত মিলে ঘরখনক টানিছো কিয় লোৱাটোক আমার লগত মিলাই ললেই হল লোৱাটো মেরিটিয়াস তাক ইউজ কৰিব লাগিব আর তার অবস্থা আজি বেয়া কালিলে ভাল হব কারণ সি মোর ওসরলে আহিছে আর তার বাপেকর মগজটো লগত লৈ আহিলে আমাক ধ্বংসহে করিব তাক কেনেকে বনাব লাগে সেটো মই জানো সেটো তই মোর উপর দিয়ে দে
এতিয়া অফিসলৈ যা আৰু চাবি তাক লৈ যাতে কোনো ধৰণৰ অসুবিধা নহয়। ঠিক আছে। সত্যব্রত বৰুৱা, এইবাৰ তই কলৈ যাবি? তাই মোৰ বা হ'ব পাৰে, একাপ চাহ ভগাই খোৱাৰ দৰে মই তোমাক ভগাব নোৱাৰো। জি প্ৰীতি, এবো তুমি কি কৈছা? কবলে বাধ্য হৈছো মই। তোমাৰ যোগ্যতা আছে তাত মোৰ কোনো সন্দেহ নাই, কিন্তু তোমাক মই আজি এটা বেলেগ কথাৰ কাৰণে মাতি আনিছো। মই তোমাক মোৰ মনৰ কথাবোৰ খুলি কৈছো, এতিয়া তুমিয়ে যদি বিশ্বাস নকৰা। ইয়াত কথাটো মই বিশ্বাস কৰা নকৰা কথা নাহে। সিদিনা মই তাইক বাৰে বাৰে সুধিছো যে প্ৰকাশে তোক বিয়া পাতিব বুলি কিয় ভাবিছে। তেওঁ কি মই তেওঁৰ প্ৰতি কিবা দুৰ্বলতা দেখুৱা বুলি কৈছে নেকি? নাই কোৱা, কিন্তু তাই ভাবিব লগা হ'ল কিয়? আৰে সেইটো আকৌ মই কেনেকে জানিম, আৰু তেওঁ যিহেতু ছোৱালী চোৱাৰ কথাটো জানিছিল, গতিকে তোমাৰ মা দেউতাৰ দৰে তেওঁ হয়তো ভুল বুজিছিল, কাৰণ তেওঁ ঘৰখনৰ ডাঙৰ ছোৱালী। তাৰ বাহিৰে তুমি তাইক কোনোদিনে একো কোৱা নাইতো? মই আকৌ কি ক'ম, কেতিয়াবা হয়তো আকাশৰ ঘৰত বা বাটে পথে লগ পালে তেওঁৰ সৈতে মাত বোল কৰোঁ, কাৰণ তেওঁ তোমাৰ বা। সিদিনা দেখোন হস্পিটেললৈ যাওঁতে খুব আগ্ৰহ দেখুৱাইছিল। আৰে তোমাক মই কৈছোৱে, তেওঁ যিহেতু তোমাৰ বা, গতিকে সেইখিনি মোৰ দায়িত্ব। অৱশ্যে তেওঁ মোৰ সন্মুখত আহিলে মই অকণমান অপ্ৰস্তুত হওঁ, কাৰণ তেওঁ যিহেতু ভুল বুজিছিল। গতিকে আজিৰ পৰা তুমি তাইক ইম্পৰ্টেঞ্চ দিব নোৱাৰিবা, পৰাপক্ষত আঁতৰি থাকিবা। তাই মোৰ বা হ'ব পাৰে, একাপ চাহ ভগাই খোৱাৰ দৰে মই তোমাক ভগাব নোৱাৰো। জি প্ৰীতি, এইবোৰ তুমি কি কৈছা? কবলে বাধ্য হৈছো মই, আৰু যিমান পাৰি সোনকালে বিয়াখন হৈ যোৱাটোৱে উচিত হ'ব। মোৰ একো প্ৰব্লেম নাই, তোমাৰ দেউতাৰে দেখোন কৈছিল তোমাৰ এক্সামটো শেষ হোৱা হ'লে ভাল হয়, বিয়াৰ প্ৰিপেৰেশ্যনৰ বাবে অলপ সময় লাগে বুলি। দৰকাৰ হ'লে অনুষ্টুপীয়াকে হওক, কোৰ্টতে হওক, মই কথাটো ঘৰত আলোচনা কৰিম। মোক সিদ্ধান্ত লাগে সোনকালে, আৰু তুমি তাইক অভাৰ ইম্পৰ্টেঞ্চ দিয়াটো মই যাতে নেদেখো, নহ'লে। ৰিলেক্স প্ৰীতি, মোৰ ওপৰত বিশ্বাস ৰাখা। আৰে তুমি ইমান আনকমফৰ্টেবল কিয় ফিল কৰি আছা? হয় মানে দেউতাই বা আজি কি কথাৰ বাবে মাতি পঠালে? তেওঁলোকেতো আমাৰ মাজৰ এভৰিথিং জানে, তুমি এনে টেনচন লৈছা বহা। টেনচন এইকাৰণে হৈছে, তোমাৰ দৰে ছোৱালী এজনীৰ লগত মোৰ নিচিনা এটা ল'ৰাৰ সম্পৰ্ক তেওঁলোকে সহজভাৱে ল'বতো। মোৰ পাপাৰ ওপৰত পুৰা বিশ্বাস আছে, আৰু মোৰ বিশ্বাস সম্পূৰ্ণ তোমাৰ ওপৰত আছে। মই তোমাৰ বিশ্বাস নাভাঙো নহয়। তুমি ইয়াত বহা, মই পাপাক মাতি দিছো। শুনাচোন, আমাৰ ৰিলেশ্যনৰ কথা সুধিলে মই কি বুলি ক'ম? ক'বা আপোনাৰ ছোৱালীক মই আজিয়ে বিয়া পাতিম, তাই ক্ৰেজি হৈ আছে। আহিলা? হয়, মোক মাতি পঠাইছিল বুলি ক'লে। চোৱাচোন মামা, পাপাই মাতা বুলি শুনি তাৰ একেবাৰে সৰু ল'ৰাৰ দৰে ভয়। তুমি আমাৰ ঘৰৰ ল'ৰাৰ নিচিনা, এওঁ চাগে কিবা আলোচনাৰ কাৰণেহে মাতিছে। যোৱা যান, পাপা ৰুমতে আছে, মাতি আনেগৈ, যোৱা বহা। হয়, অফিচত তোমাৰ একো অসুবিধা হোৱা নাই নহয়? নাই আণ্টি, অসুবিধা একো হোৱা নাই, খালি প্ৰথমে অলপ কামবোৰ বুজি ল'ব লাগিব। বুজিব লাগিব, আৰু ভালকৈ কাম কৰি আমাৰ কোম্পানীটোক নাম্বাৰ ওৱান পজিশ্যনত আনিব লাগিব। আচলতে মোক তোমাৰ দৰে ইয়ং এনাৰ্জেটিক ইঞ্জিনিয়াৰ এজনৰ খুবেই প্ৰয়োজন আছিল। তোমাৰ ওপৰত মোৰ যথেষ্ট আশা আছে। থেংক ইউ অংকল, আপুনি মোক এইখিনিৰ যোগ্য বুলি ভাবিছে। তোমাৰ যোগ্যতা আছে তাত মোৰ কোনো সন্দেহ নাই, কিন্তু তোমাক মই আজি এটা বেলেগ কথাৰ কাৰণে মাতি আনিছোঁ। তুমি ভালকৈ কাম কৰিবলৈ হ'লে তোমাক কিছু সুবিধাৰ দৰকাৰ। এতিয়া যদি তুমি ঘৰৰ পৰা চিটি বাছেৰে অহা যোৱা কৰি কাম কৰিবলৈ লোৱা, তেনেহ'লে মোৰ কোম্পানীৰ কাম আগবাঢ়িব কেনেকৈ? কোম্পানীৰ সন্মান এইবাৰ থাকিব ক'ত? দেউতা, মই তাৰ দেউতাকক যিমানখিনি জানো তেওঁ নিশ্চয় বাধা দিব। বাধা দিবলগীয়া কি আছে? আৰু তেওঁৰ এই বায়েকজনী মোৰ অলপো ভাল লগা নাই, ছোৱালীজনী কিবা ক্লাছলেছ যেন লাগে।
আবেলের রামধেনু কো পাওয়ার্ড বাই আনমোল ড্রিম লাইট মাখনেরে ভরা নিমখিয়া সোয়াদ আগবহালে স্যাভলন অ্যান্টিসেপ্টিক লিকুইড চকি অর্নাথিং এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক অমুল দ্য টেস্ট অফ ইন্ডিয়া টিভিএস আপাচি আরটিআর আর গোদরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার এসে কমাল কে বাল কি সব কহে ও মাই গড।